ভিডিওগ্রাফি ক্লাসেস আজি তোমালোকক মই ক্লাসরুমত ক্লাস হবলৈ ওলাইছো গতিকে আজি লেসনটো হল লেসন নম্বর 8 জলবায়ু অর্থাৎ এসএস ফার্স্ট ইয়ারৰ বুক 1ৰ লেসন নম্বর 8 জলবায়ু আমি জলবায়ুৰ বিষয়ে কিছু কথা ইয়াত জানিম আৰু জলবায়ু বুলি কোৱাৰ ইয়াত কি বুজাইছে আমি বিশেষকে জলবায়ুৰ ভিতৰত আমি ইয়াত এটমস্ফিয়াৰ বা আমি বায়ুমণ্ডলৰ বিষয়েহে এই লেসনটোত আলোচনা কৰিম গতিকে প্ৰথমতে কি আছে চাওঁ আহা প্ৰথমতে আমি জানিব লাগিব বায়ুমণ্ডল মানে কি গতিকে বায়ুমণ্ডল আমি জানো যে আমাৰ চাৰিওফালে আমাৰ পৃথিৱীৰ উপৰিভাগত যি গেছৰ এটা আৱৰণ আছে তাত কেৱল গেছেই নাথাকে গেছ জলীয় বাষ্প বা তেনেধৰণৰ ধূলিকণা এই সকলোবোৰৰ এটা লেয়াৰ আছে পৃথিৱীখনৰ ওপৰত আৰু এই লেয়াৰটোক আমি কি বুলি কওঁ এটমস্ফিয়াৰ গতিকে এটমস্ফিয়াৰৰ কিছুমান উপাদান আছে এতিয়া তোমালোকৰ পৰীক্ষাত আহিব পৰা এটা কুৱেশ্যন হ'ব পাৰে এনেধৰণৰ যে বায়ুমণ্ডলৰ উপাদানসমূহ কি কি তেতিয়া তোমালোকে লিখিব লাগিব যে বায়ুমণ্ডলৰ প্ৰথম উপাদান হৈছে গেছসমূহ এতিয়া আমি গেছ বুলি কোৱাৰ লগে লগে জানো যে বায়ুমণ্ডলত বিভিন্ন ধৰণৰ গেছ আছে এই গেছবোৰৰ ভিতৰত আমি মেইনলি আমি প্ৰথমতে নাম ল'ব লাগিব নাইট্ৰজেন N2 নাইট্ৰজেন আটাইতকৈ বেছি পৰিমাণে আমাৰ বায়ুমণ্ডলত আছে অলমষ্ট 78% তাৰপিছতে আমি নাম লওঁ অক্সিজেন অক্সিজেন অক্সিজেনটো বহুত পৰিমাণে আমাৰ বায়ুমণ্ডলত আছে অলমষ্ট 21% আমি কি পাওঁ অক্সিজেন পাওঁ তাৰপিছত আমি নাম লওঁ আৰ্গন আৰ্গনৰ পিছত আছে কাৰ্বন ডাই অক্সাইড গতিকে কেতিয়াবা এটা কুৱেশ্যন আহিব পাৰে যে বায়ুমণ্ডলত থকা যিবোৰ গেছ এই গেছসমূহৰ ভিতৰত যদি তোমালোকক কাৰ্বন ডাই অক্সাইডৰ ৰেংকটো লিখিবলৈ পৰে মানে কিমান পৰিমাণৰ কাৰ্বন ডাই অক্সাইড গেছ আছে বা এই কাৰ্বন ডাই অক্সাইডৰ যিমান পৰিমাণটো আছে সেই পৰিমাণটো যদি আমি ৰেংক হিচাপত চাওঁ তেনেহ'লে কিমান নম্বৰ ৰেংকত পৰে তেনেহ'লে তোমালোকে এইটো 4 নম্বৰ অৰ্থাৎ আটাইতকৈ বেছি নম্বৰ 1 নাইট্ৰজেন নম্বৰ 2 থাকে আছে অক্সিজেন নম্বৰ 3 আছে আৰ্গন এণ্ড নম্বৰ 4 হ'ব কাৰ্বন ডাই অক্সাইড গতিকে এইটো কথা মনত ৰাখিবা কেতিয়াবা সৰু কুৱেশ্যন এতিয়াও আহিব পাৰে বা আগলৈ কেতিয়াবা কম্পিটিটিভ এক্সাম যদি দিয়া তেনেহ'লে তেতিয়াও সেই কুৱেশ্যনটো আহিব পাৰে এতিয়া আমি গম পালোঁ যে বায়ুমণ্ডলৰ উপাদানবোৰ সম্পৰ্কে আমি গম পালোঁ কি কি গেছসমূহ তাৰপিছত ইয়াত জলীয় বাষ্প বা ৱাটাৰ ভেপাৰ আছে তাৰপিছত ধূলিকণা বা ডাষ্ট পাৰ্টিকলো আমি বায়ুমণ্ডলত পাওঁ গতিকে এইকেইটাৰ সমষ্টি হৈছে বায়ুমণ্ডল এতিয়া আমি চাওঁ নেক্সট আমি তোমালোকৰ কিতাপত আছে বায়ুমণ্ডলৰ গঠন অৰ্থাৎ আমি চাব লাগিব ষ্ট্ৰাকচাৰ অফ এটমস্ফিয়াৰ বায়ুমণ্ডলৰ গঠন মানে বায়ুমণ্ডলত আমি কেনেকুৱা ধৰণৰ স্তৰ পাওঁ বা বায়ুমণ্ডলত কেনেকুৱা আমি লেয়াৰ পাওঁ কি কি লেয়াৰ পাওঁ বা কেইটা লেয়াৰ পাওঁ এই বিষয়ে আমি জানিব লাগিব এতিয়া প্ৰথমতে আমি গঠন বুলি ক'লে যদি পৰীক্ষাত কুৱেশ্যন আহে যে বায়ুমণ্ডলৰ স্তৰসমূহৰ বা বায়ুমণ্ডলৰ গঠন সম্পৰ্কে চিত্ৰসহ বৰ্ণনা কৰা তেতিয়া তোমালোকে এনেকুৱা ধৰণৰ এটা চিত্ৰ আঁকিব লাগিব মই ইয়াত চিত্ৰটো আগতীয়াকৈ তোমালোকক বুজাবৰ কাৰণে আঁকি থৈছোঁ এতিয়া মই বুজাই দিম তোমালোকে মন দি শুনিবা এতিয়া আমি যদি এইটো চি লেভেল বুলি ধৰোঁ অৰ্থাৎ ভূপৃষ্ঠ বুলি আমি ধৰি লৈছোঁ তেনেহ'লে ভূপৃষ্ঠৰ পৰা ওপৰলৈ প্ৰায় 10,000 কিলোমিটাৰ ওপৰলৈকে আমাৰ কি আছে বায়ুমণ্ডলৰ আমি লেয়াৰটো পাওঁ তেনেহ'লে 0ৰ পৰা 10,000 কিলোমিটাৰ অল্টিটিউডলৈ উচ্চতালৈ আমি গোটেই বায়ুমণ্ডল পাওঁ এতিয়া চোৱাচোন যে এই যে 0ৰ পৰা 10,000লৈকে আমি যি বায়ুৰ লেয়াৰটো পালোঁ এই লেয়াৰটোক আমি কি কৰিব পাৰোঁ কেইটামান আমি স্তৰত ভাগ কৰিব পাৰোঁ এই সেই স্তৰকেইটাৰ বিষয়ে আমি অলপ অলপ জানিব লাগিব ইম্পৰ্টেণ্ট কথাবোৰ আমি এই স্তৰবোৰৰ জানিব লাগিব গতিকে প্ৰথম স্তৰটো কি নম্বৰ 1 ট্ৰপ'স্ফিয়াৰ এতিয়া বায়ু মানে ভূপৃষ্ঠ এইটো ধৰি লৈছোঁ 0 ভূপৃষ্ঠ এই ভূপৃষ্ঠৰ ওপৰতে গাতে লাগি থকা প্ৰথম স্তৰটোৰ নাম হ'ল ট্ৰপ'স্ফিয়াৰ আৰু ট্ৰপ'স্ফিয়াৰ অলমষ্ট আমি ক'ব পাৰোঁ ই ভূপৃষ্ঠৰ পৰা ওপৰলৈ প্ৰায় এভাৰেজ 13 কিলোমিটাৰ ওপৰলৈকে বিস্তৃত হৈ আছে গতিকে আমি দেখিলোঁ এইটো হৈছে ট্ৰপ'স্ফিয়াৰ তেনেহ'লে ভূপৃষ্ঠৰ গাতে লাগি থকা যিটো লেয়াৰ সেই লেয়াৰটোৰ নাম হ'ল ট্ৰপ'স্ফিয়াৰ আৰু এই ট্ৰপ'স্ফিয়াৰৰ আমি বৈশিষ্ট্য কি জানানে
ট্রপোস্ফিয়ারৰ বৈশিষ্ট্য হৈছে ট্রপোস্ফিয়াৰতে যিবোৰ আমাৰ জলবায়ুৰ বতৰ নিৰ্ধাৰণকাৰী যিবোৰ মানে প্ৰক্ৰিয়াবোৰ মানে মেঘৰ সৃষ্টি হওক, বৰষুণ, এই সকলোবোৰ কোনটো স্তৰত সংঘটিত হয়, ট্রপোস্ফিয়াৰত সংঘটিত হয়। তেনেহলে আমি পালো ট্রপোস্ফিয়াৰটো হৈছে প্ৰথম লেয়াৰ। এতিয়া ইয়াত এটা কথা তোমালোকে মনত ৰাখিব লাগিব, এই যে লেয়াৰবোৰ কৰিলোঁ, এই লেয়াৰবোৰনো কিহৰ ওপৰত ভিত্তি কৰি আমি কৰিলোঁ, সেই কথাটো ইম্পৰ্টেণ্ট। আগতে ক'ব লাগিছিল মই যে এই লেয়াৰবোৰ আমি তাপৰ টেম্পাৰেচাৰৰ যি আপ ডাউন হয় উচ্চতা বঢ়াৰ লগে লগে, সেই টেম্পাৰেচাৰৰ আপ ডাউন হোৱাৰ ভিত্তিতেই আমি কি কৰিব পাৰোঁ, এই লেয়াৰকেইটা বা স্তৰকেইটা আমি ভাগ কৰিব পাৰোঁ। গতিকে তোমালোকে এটা কথা ইয়াত মনত ৰাখিবা যে ট্ৰপ'স্ফিয়াৰত কি হয় শুনা, যে ট্ৰপ'স্ফিয়াৰত যিমানেই তুমি উচ্চতালৈ যাবা, অৰ্থাৎ ভূপৃষ্ঠৰ পৰা যিমানেই আমি ওপৰলৈ যাম, ট্ৰপ'স্ফিয়াৰত গৈ থাকিম, কি হয়, টেম্পাৰেচাৰ সদায় ডিক্ৰিজ হয়, অৰ্থাৎ কমি যায়। গতিকে ইয়াত টেম্পাৰেচাৰ সদায় ডাউন হয়। গতিকে যিমান ভূপৃষ্ঠত টেম্পাৰেচাৰ যিমানেই আমি ওপৰলৈ যাওঁ, তাৰ টেম্পাৰেচাৰ ডাউন হয়। আৰু ইয়াৰ এটা নাম আছে, কিমান পৰিমাণত হয়, ই 165 মিটাৰত 1 ডিগ্ৰীকৈ কি হয়, টেম্পাৰেচাৰ ডাউন হয়। আৰু সেইটোকে আমি কি বুলি কৈছোঁ, লেপ্স ৰেট বা লেপ্সৰ হাৰ অসমীয়াত কোৱা হয়, লেপ্স ৰেট। গতিকে এইটো চাগে তোমালোকে আগতেও পাইছা লেপ্স ৰেটৰ বিষয়ে। তাৰপিছত চোৱা, আমি এতিয়া গম পালোঁ যে ট্ৰপ'স্ফিয়াৰত উষ্ণতা হ্ৰাস হ'ল, হ্ৰাস হৈ পেলাই এনেকুৱা এটা মানে উচ্চতা পালেগৈ, তাত কি হয়, টেম্পাৰেচাৰ হ্ৰাসো নহয়, টেম্পাৰেচাৰ বৃদ্ধিও নহয়, অৰ্থাৎ পজ হৈ যায়। পজ হোৱা মানে কি, পজ হোৱা মানে হৈছে স্থিৰ হৈ যোৱা, মানে গতিকে তাত স্থিৰ হৈ যোৱাৰ কাৰণে, অৰ্থাৎ তাত টেম্পাৰেচাৰ নকমেও নাবাঢ়েও, সেইটো কাৰণে সেই লেয়াৰটো ট্ৰপ'স্ফিয়াৰৰ ওপৰতে যিটো লেয়াৰ আছে, যিটো লেয়াৰত কি হয়, উষ্ণতা নাবাঢ়ে, উষ্ণতা নকমে, স্থিৰ হৈ থাকে বা পজ হৈ থাকে, সেই লেয়াৰটোক আমি কি কওঁ, ট্ৰপ'পজ, ট্ৰপ'পজ শ্বৰ্ট ফৰ্মত লিখি দিছোঁ। অৰ্থাৎ ট্ৰপ'স্ফিয়াৰৰ ওপৰতে থকাৰ কাৰণে সেই লেয়াৰটোক আমি কি কৈছোঁ, ট্ৰপ'পজ। তেনেহ'লে এটা কথা, ইয়াত এটা কুৱেশ্যন আহিব পাৰে যে ট্ৰপ'পজ ক'ত অৱস্থিত, তেনেহ'লে তোমালোকে ক'বা যে ট্ৰপ'স্ফিয়াৰৰ ওপৰতে কি অৱস্থিত, ট্ৰপ'পজ নামৰ লেয়াৰটো অৱস্থিত। এতিয়া চোৱা, তাৰপিছত ট্ৰপ'পজ পাৰ হোৱাৰ পিছত টেম্পাৰেচাৰ কি হয়, আকৌ বাঢ়িবলৈ আৰম্ভ কৰে। টেম্পাৰেচাৰটো ধৰি লওঁ এইফালে প্লাছ, এইফালে মাইনাছ বুলি ধৰি লৈছোঁ, এইফালে আকৌ টেম্পাৰেচাৰটো কি হ'বলৈ আৰম্ভ কৰে, বাঢ়িবলৈ বা উষ্ণতা বাঢ়িবলৈ আৰম্ভ কৰে। আৰু সেইকাৰণে এই নেক্সট লেয়াৰটোৰ নাম আমি কি দিছোঁ, ষ্ট্ৰেটোস্ফিয়াৰ। অৰ্থাৎ য'ৰ পৰা আকৌ টেম্পাৰেচাৰ উষ্ণতা বাঢ়িবলৈ আৰম্ভ কৰে, প্ৰায় 50 কিলোমিটাৰ ওপৰলৈকে, এই লেয়াৰটোৰ নাম হ'ল ষ্টেটোস্ফিয়াৰ। গম পালানে? এতিয়া ষ্টেটোস্ফিয়াৰৰ বৈশিষ্ট্য কোৱা বুলি ক'লে তাত ক'ব লাগিব যে ষ্টেটোস্ফিয়াৰত কি হয়, উষ্ণতা বৃদ্ধি হয়, আকৌ উষ্ণতা বৃদ্ধি হয়। আৰু ষ্টেটোস্ফিয়াৰৰ আৰু ইম্পৰ্টেণ্ট কথা কি আছে, ইয়াত অ'জন আছে, অ'জন কণাবোৰ আছে, আৰু এই অ'জন কণাবোৰে কি কৰে, যি সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিবোৰ পৃথিৱীলৈ আহে, এই অতি বেঙুনীয়া ৰশ্মিবোৰ মানে পৃথিৱীলৈ পৰিবহি নিদিয়ে, ওপৰতে এই ষ্টেটোস্ফিয়াৰ লেয়াৰটোতে ই এবজৰ্ভ কৰি পেলাই আমাক অতি বেঙুনীয়া ৰশ্মিৰ পৰা ৰক্ষা কৰে। গতিকে এই লেয়াৰটোৰ ষ্টেটোস্ফিয়াৰৰ বহুত বেছি ইম্পৰ্টেঞ্চ আছে বুলি আমি ক'ব পাৰোঁ। তাৰপিছত আৰু এটা সৰু সৰু কুৱেশ্যন কেতিয়াবা আহে যে যি এৰোপ্লেন যিবোৰ যাত্ৰা কৰে, এৰোপ্লেনবোৰ সদায় ষ্টেটোস্ফিয়াৰৰ মাজেদি মানে যায়। গতিকে এইটো এটা সৰু কুৱেশ্যন আহে যে কোনটো লেয়াৰৰ মাজেদি এৰোপ্লেনবোৰ যায়, তেতিয়া তোমালোকে এক নম্বৰ কাৰণে আহিলে লিখিবা ষ্টেটোস্ফিয়াৰ। ঠিক আছে, এতিয়া চোৱাচোন মই কি ক'লোঁ যে টেম্পাৰেচাৰ বাঢ়ি গ'ল, এতিয়া আকৌ এনেকুৱা এটা পইণ্ট পাইগৈ, এনেকুৱা এটা লেয়াৰ পাইগৈ, তাত আকৌ কি হয়, টেম্পাৰেচাৰ নকমে, আকৌ টেম্পাৰেচাৰ নাবাঢ়ে, আকৌ কি হৈ যায়, পজ হৈ যায়। পজ হোৱা মানে কি, স্থিৰ হৈ যায়। এইটো পজ হৈ যোৱাৰ লগে লগে সেই লেয়াৰটোৰ নাম আমি কি ক'ম, আগৰটো লেয়াৰ নাম আমি কি কৈছিলোঁ, ট্ৰপ'পজ, ট্ৰপ'স্ফিয়াৰৰ ওপৰত থকাৰ কাৰণে। এতিয়া ষ্টেটোস্ফিয়াৰৰ ওপৰত যিহেতু এই পজটো আছে, এই লেয়াৰটো আছে, এই লেয়াৰটোৰ নাম কি ক'ম আমি, ষ্টেটোপজ।
গতিকে মই শব্দ মই লিখিছো তোমালোকে বুকত চাই পেলাই ফুল ফৰ্মটো লিখিবা এইটো হৈছে স্টেটোপজ অৰ্থাৎ স্টেটোপজটো কি হয় উষ্ণতা নাবাঢ়ে নকমে তাৰপিছত আকৌ চোৱা যে স্টেটোপজ পাৰ হোৱাৰ পিছত মানে পঞ্চাছ কিলোমিটাৰৰ ওপৰলৈ ফিফটি কিলোমিটাৰৰ পৰা এইটি কিলোমিটাৰৰ লেয়াৰটোত মানে যিটো অঞ্চল আছে সেই অঞ্চলত কি হয় সেই লেয়াৰটোত অৰ্থাৎ স্তৰটোত টেম্পাৰেচাৰ আকৌ কমিবলৈ আৰম্ভ কৰে অৰ্থাৎ স্টেটোপজৰ পিছত এইটি কিলোমিটাৰ উচ্চতালৈকে টেম্পাৰেচাৰ আকৌ কমিবলৈ আৰম্ভ কৰে দেখিছানে অৰ্থাৎ আমি দেখিছোঁ টেম্পাৰেচাৰ প্ৰথমতে কমিছে তাৰপিছত বাঢ়িছে আকৌ এতিয়া কমিবলৈ আৰম্ভ কৰিছে গতিকে এই এইটি কিলোমিটাৰলৈকে যিমান কিলোমিটাৰলৈকে কমে অৰ্থাৎ এইটি কিলোমিটাৰলৈকে কমে ইয়াক আমি এই গোটেই লেয়াৰটোৰ আমি নাম কি দিছোঁ মেছোস্ফিয়াৰ দেখিছানে মেছোস্ফিয়াৰ গতিকে এই লেয়াৰটো হ'ল মেছোস্ফিয়াৰ আৰু মেছোস্ফিয়াৰৰ ওপৰত আকৌ তেনেকুৱা ধৰণৰ আমি এটা পজ পাম য'ত কি হয় টেম্পাৰেচাৰ নকমে য'ত টেম্পাৰেচাৰ নাবাঢ়ে গতিকে আকৌ এটা পজ পালোঁ আৰু সেই পজটোৰ নাম আমি বাকীকেইটাৰ নিচিনাকৈ কি দিম মেছোপজ গতিকে এইটো পজৰ নাম হ'ল মেছোপজ এতিয়া মেছোপজতো কি হয় টেম্পাৰেচাৰ নকমে আৰু নাবাঢ়ে তাৰপিছত চোৱা মেছোপজৰ পিছত আমি প্ৰায় দহ হেজাৰ কিলোমিটাৰ ওপৰলৈকে আমি কি পাওঁ এনেকুৱা এটা লেয়াৰ পাওঁ সেই লেয়াৰটোত আকৌ কি হয় টেম্পাৰেচাৰ বাঢ়িবলৈ আৰম্ভ কৰে এইটো আকৌ বাঢ়ি যায় এইটো কমিছিলে নহয় তাৰপিছত আকৌ বাঢ়ি যায় তাৰপিছত এই বাঢ়ি যোৱাৰ এই লেয়াৰটো যিটো লেয়াৰ আকৌ টেম্পাৰেচাৰ বাঢ়ে এই লেয়াৰটোক আমি কি নাম দিছোঁ থাৰ্মোস্ফিয়াৰ বুজিছা এইটো গোটেই লেয়াৰটোৰ নাম হ'ল থাৰ্মোস্ফিয়াৰ আমি থাৰ্মোস্ফিয়াৰক আকৌ দুটা লেয়াৰত ভাগ কৰোঁ চোৱাচোন যে এইটি কিলোমিটাৰৰ পৰা ফ'ৰ হাণ্ড্ৰেড এই লেয়াৰটোক আমি আয়নস্ফিয়াৰ বুলি কওঁ আৰু ফ'ৰ হাণ্ড্ৰেডৰ পৰা একদম টেন থাউজেণ্ড ওপৰলৈকে যিমান দূৰলৈকে মানে বায়ুমণ্ডল সম্প্ৰসাৰিত হৈ আছে তাক আমি এক্সস্ফিয়াৰ বুলি কওঁ গতিকে থাৰ্মস্ফিয়াৰৰ মাজতে আমি আয়নস্ফিয়াৰ আৰু এক্সস্ফিয়াৰ আমি আছে বুলি ক'ব পাৰোঁ আৰু এই আয়নস্ফিয়াৰ যে ক'লোঁ এই আয়নস্ফিয়াৰৰ যিটো ৰেডিঅ' তৰংগ প্ৰতিফলিতৰে বা ৰিফ্লেক্ট কৰাৰ কাৰণে এই আয়নস্ফিয়াৰটো বহুত বেছি ইম্পৰ্টেণ্ট গতিকে ইয়াত এটা সৰু কুৱেশ্যন আহিব পাৰে যে ৰেডিঅ' তৰংগ প্ৰতিফলিত কৰা যিটো লেয়াৰ সেই লেয়াৰটোৰ নাম কি তেতিয়া তোমালোকে লিখিব পাৰিবা সেই লেয়াৰটোৰ নাম হ'ল আয়নস্ফিয়াৰ ঠিক আছে গতিকে আমি এতিয়ালৈকে কি গম পালোঁ গোটেই বায়ুমণ্ডলৰ আমি লেয়াৰকেইটা বা ইয়াৰ ষ্ট্ৰাকচাৰ সম্পৰ্কে আমি গম পালোঁ কেইটা মেইন আমি লেয়াৰ পালোঁ ফাৰ্ষ্ট ট্ৰপ'স্ফিয়াৰ নেক্সট ষ্ট্ৰেট'স্ফিয়াৰ নেক্সট মেছ'স্ফিয়াৰ নেক্সট থাৰ্মস্ফিয়াৰ আৰু থাৰ্মস্ফিয়াৰৰ মাজতে আমি আয়নস্ফিয়াৰ আৰু এক্সস্ফিয়াৰ তাক আমি ইনক্লুড কৰি দিছোঁ গতিকে এইফালে আমি অল্টিটিউড দেখাইছোঁ কিলোমিটাৰত টেন থাউজেণ্ড কিলোমিটাৰ ওপৰলৈকে আৰু এইফালে আমি টেম্পাৰেচাৰ দেখাইছোঁ টেম্পাৰেচাৰ দেখি চাই প্ৰথমতে ট্ৰপ'স্ফিয়াৰত কি হ'ল টেম্পাৰেচাৰ সদায় কমে নেক্সট ষ্টেট'স্ফিয়াৰত বাঢ়ে নেক্সট মেছ'স্ফিয়াৰত আকৌ কমে আকৌ থাৰ্মস্ফিয়াৰত বাঢ়ে আৰু য'ত টেম্পাৰেচাৰ নকমে নাবাঢ়ে সেইবোৰক আমি পজ বুলি কওঁ আৰু ট্ৰপ'স্ফিয়াৰৰ ওপৰত থকাৰ কাৰণে প্ৰথমটো হ'ল ট্ৰপ'পজ নেক্সট ষ্টেট'পজ নেক্সট মেছ'পজ গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাগে এটা আইডিয়া কৰিব পাৰিছা ন যে পৃথিৱীখনৰ ওপৰত যি বায়ুমণ্ডল আছে এই বায়ুমণ্ডলৰ লেয়াৰবোৰ কি কি গতিকে আশা কৰিছোঁ তোমালোকে আজিৰ ক্লাছটো ভালদৰে বুজি পাইছা আৰু যদি কিবা বুজি পোৱা নাই তেনেহ'লে মোক ক'বা কমেণ্ট কৰিবা মই তোমালোকৰ কমেণ্টবোৰৰ আকৌ ৰিপ্লাই দিবলৈ যত্ন কৰিম আৰু নেক্সট ক্লাছটোত তোমালোকক আৰু এটা নতুন লেচনৰ সৈতে পুনৰ লগ পাম থেংক ইউ প্লিজ ছাবস্ক্ৰাইব মাই চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ লেটেষ্ট আপডেটছ